নমস্কাৰ বন্ধু বান্ধৱীসকল, কেনেকুৱা আছে আপোনালোক? নিশ্চয় ভালে আছে আৰু বৰ্তমান ময়ো ভালেই আছোঁ বাৰু। আৰু বহুত দিন হ'ল ভিডিঅ' আপলোড কৰা নাই, তাৰপিছত আজি ভাবিলোঁ ভিডিঅ' এটা আপলোড কৰোঁ। আৰু বিশেষকৈ মই মানে বহুত দিন ক'তো ওলাইয়ে যোৱা নাই আৰু মেইন অকণমান গাটো বেয়া, সেইটো কাৰণেও ওলাই যোৱা হোৱা নাই। আজি ভাবিছোঁ অকণমান ওলাই যাওঁ, বেলেগ ক'তো নাযাওঁ, মানে অকণমান ফুল চুলৰ পাৰ্কতে যাওঁ, মানে অলপ নাৰ্চাৰীতে ফুল চুল কিনিম আৰু সৰু সুৰা এপদ দুপদ। তাৰপিছত মোৰ মিষ্টাৰ ইণ্ডিয়া ওলাই আছে, পটাপট জেকেট চেকেট লগাই লৈছে, মই ৰেডি হ'লোঁ আৰু আপোনালোকক দেখাই যাওঁ কোনখন নাৰ্চাৰীলৈ যাওঁ। আমাৰ ওচৰতে ব্ৰিজৰ ওচৰে পাজৰে তিনি চাৰিখনমান বহুকেইখন নাৰ্চাৰী আছে, এখনটো ব্ৰিজৰ ওচৰত আছে ডাঙৰ নাৰ্চাৰী, সেইখনতে যাওঁ নেকি ভাবিছোঁ। তাৰপিছত আপোনালোকক দেখাম তাতে গৈ পেলাই কি ফুল কিনো, কেনেকুৱা ধৰণৰ দামবিলাক কেনেকুৱা, আৰু আপোনালোকে ভিডিঅ'টো চাই থাকিব শেষলৈকে। আৰু মোৰ ভিডিঅ'টো ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব। বন্ধু বান্ধৱীসকল, এতিয়া আমি পাইছোঁহি পৰুৱা, মানে পৰুৱা পোৱা নাই আৰু পাম আৰু, এতিয়া পৰুৱা থানা পাইছোঁহি। তাৰপিছত আমি এতিয়া ডিচাইড কৰি আছোঁ, এতিয়া আমি ব্ৰিজৰ ফালে পাৰ্ক হেৰিয়ত যামনে নাৰ্চাৰীত যামনে, এইটো চাইডে আছে জানো ইমান নাৰ্চাৰী? এইটো কি আছিলে, আসাম ভেলি ফালে যে আছে, আসাম ভেলি ফালে যাম, একো নহয় এইফালে গৈ পোৱা নাই, আজি যাওঁ ব্ৰিজৰ ফালে নাযাওঁ আৰু। এতিয়া আমি ডিচাইড কৰিলোঁ আমি এতিয়া সেই আসাম ভেলি ৰাস্তাটো ফালে এখন নাৰ্চাৰী আছে তাতে যাম। তাতে মই যোৱা নাই, মোৰ ভাইটি এটা এবাৰ মানে মোক ফুল আনি দিছিলে তাৰ পৰা, সি কৈছিলে সেইফালে এখন ধুনীয়া নাৰ্চাৰী আছে বুলি, অকণমান সোমাব লাগে যেনিবা। তাৰপিছত সি ফুল আনি দিছিলে, এতিয়া ভাবিছোঁ কি তালৈকে আমি যাওঁ, মানে এইটো চাইডে আছে ব্ৰিজ কিন্তু পাৰ হ'ব লাগিব, মোৰ আকৌ ব্ৰিজ পাৰ হৈ যোৱা ইচ্ছা নাই আৰু। ব্ৰিজৰ এইফালে দুখন তিনিখনমান আছে কিন্তু ইমান বেছি ডাঙৰ নহয়, ইহঁতৰ ইমান কালেকশ্যন নাথাকে, কিন্তু ব্ৰিজৰ ইপাৰে দুখন আছে ডাঙৰ ডাঙৰ মস্ত, সেইখন কিন্তু বহুত বেছি কালেকশ্যন থাকে, ত' ভাল লাগে সেইফালে, কিন্তু মোৰ ব্ৰিজ পাৰ হৈ যোৱাৰ ইচ্ছা নাই। সেইকাৰণে ভাবিলোঁ আসাম ভেলি ফালে দুখনমানেই আছে, দুখন আছে বুলি কৈছিলে, এখন বাৰু সি আনি দিছিলে মোক, সেইখনলৈকে যাওঁ আজি। আৰু আপোনালোকে ভিডিঅ'টো চাই থাকিব, আমি এতিয়া পৰুৱা পাৰ হ'লোঁ। তাৰপিছত আমি মিছন চাৰিআলি পাম, তাৰপৰা মিছন চাৰিআলিৰ পৰা আমি যাম আসাম ভেলি ৰাস্তাত। ব'লক তেতিয়াহ'লে মোৰ লগত আপোনালোকো নাৰ্চাৰীলৈ, চাই থাকিব ভিডিঅ'টো।
এখন নার্সারি পাইছোহি মটৰটো দেখিছনে কিনকা কৰিছে গোটেই একদম কলামলা কৰি আনিছে তেনে ভাবিলোঁ আমি আৰু আগলৈ নাযাওঁ বেছি বৰষুণ চৰখন দিলে ফুলচোৰাও নহ'ব আৰু ভালো নালাগিব কাৰণে গৰৈবাৰী আগত এখন নতুনকৈ নার্সারি এখন খুলিছে সেই নার্সারিখনতে নতুন একেবাৰে আৰম্ভ কৰিছে আগত দেখি থৈ আহিছোঁ নাৰ্চাৰী এখন ঠিক নাৰ্চাৰী নহয় আৰু যেনিবা হেৰি ঘৰৰ সন্মুখতো এনেকৈ টাব চাব ফুল চুল কিবা কিবি মই দেখি থৈ আহিছোঁ এখন ভালকৈ আছে আৰু ধুনীয়াকৈ সেইখনতে চাগে সোমামগৈ সোমাই লওঁ প্ৰথমতে এখন যোনটো দিল্লী পাব্লিক স্কুল নতুন কৰি খুলিছে দিল্লী পাব্লিক স্কুলৰ পোৱা আগতে এখন নতুনকৈ নাৰ্চাৰী খুলিছে সেইখন নাৰ্চাৰীতে এতিয়া আমি সোমাম আপোনালোক কেতিয়াবা আহিব বিচাৰিলে কেতিয়াবা ফুল চুল হৈ গ'লে এখন মানে ডাঙৰকৈ খুলিব বাউণ্ডেৰী চাউণ্ডেৰী তেনেকৈ দি লৈছে কেতিয়াবা ইমান কালেকশ্যন নাই সেইটোৱে আপোনালোক আহিব পাৰিব কেতিয়াবা আহিলে ব'লক এতিয়া আমি যাওঁ ভিতৰলৈ গাড়ী আহিছে ৰ'বা ৰ'বা ব'লক এতিয়া আমি যাওঁ সোমাব পৰা হেৰিয়ে নাই নি ৰাস্তাই নাই এয়া সব ছিজনেল ফ্লাৱাৰহে আছে ইয়াকে নিব লাগিব আৰু দুই চাৰিটা মমো পুলি আমৰ পুলি পালো আছে কিবা কিবি চাওঁচোন বাৰু নতুনকৈ এখন কৰিছে আনিছেহে আৰু বেছি কালেকশ্যন অহাই নাই সিহঁতি কাটিং চাটিং কৰি আছে এইবিলাক মাটি চাটি কিবা কিবি মিক্স কৰিছে এপাই নিব লাগিব চাই চিতি এতিয়া পথ নালাগে আমাৰ পথ ধেৰ আছে পথ ধেৰ আছে মালটো দিব লাগিব যাবৰখিনি কেইটকা ল'বি কেইটকা লাগিব একো যাব নোৱাৰে এইটো মোকে দি দে মই পইচা দিম আৰু এতিয়া বিক্ৰী হৈ যাওক এইটো পলিথিন চলিথিন দিয়া নাই ন শিপা আহিলে ৰুব চাগে এই আমাৰ ঘৰত থকাটোৱে সৰু সৰু বগা বগা ফুলে এইটো পটককৈ হয় ইমান হেৰি নাই আপোনাৰ বাৰ মাহ থাকে ন আপুনি টাবত লগাব লাগে কিমান দাম টুৱেণ্টি ফাইভ তেতিয়াহ'লে হেৰি কৰা এই পিংকটো দিয়া পানী নাই দিয়া নি শুকাই শুকাই আছে ঐ নাই কালি আহিছে নাই অ কালি আহিছে তাৰ পৰা ফ্ৰেছ ফ্ৰেছ আছে হোৱাইটত এটা দি দিয়া আৰু পিংকত এটা দি দিয়া হোৱাইট আৰু পিংক অ ব্লু পিংক দিম নে লাইট পিংক এইটো পিংক দিয়া এইকেইটা পানী ধুনীয়া হৈ আছে আছে কিন্তু মানে কি হয় এই ফুলখিনি ফুলি যোৱাৰ পিছত পিছত নুফুলে আৰু অকল গছজোপাহে থাকে দেখিলে ভাল লাগে লওঁ লওঁ লাগে খালি পিছত নোহোৱা হৈ যায় যে অঁ অঁ কেনেকৈ পিছ
তুমি প্রাইজ আপনা 25 ওটো দিদিয়া তো এটো রানি পিঙ্ক ও রানি পিঙ্ক বন্ধু বান্ধবী সকল এতিয়া আমার হৈ গল নার্সারি আমি ললু 500 টাকা ফুল ইয়ার নার্সারি হ্যালো কই দিয়া নার্সারি এখন নাম কি কই দিয়া হ্যালো কি আছে নার্সারি কি নাম নার্সারি রোজ নার্সারি ফোন আছে আপনার গোরনমারি পার হই যোনখন দিল্লি পাবলিক স্কুল খন আছে সেইখন অপজিট মানে পাবগা না লাগে নতুনকে খুলিছে ভাল ভাল ফুল আনিছে ইয়াতে আপনারা পাইব ধুনিয়া ধুনিয়া নামত দিব কম কম দামত আপনালোকে আহি লব পাৰিব আৰু ইয়াত পালো হেতৰে মাটি ঘৰ হয় ইয়া তেওঁলোকে চাই মেলি দিলে সেয়াই আৰু এতিয়া ফুল চুল ল'লোঁ এতিয়া আমি যাওঁ বৰষুণ দিয়া নাই দিওঁলৈ হৈ আছে সেইকাৰণে বৰষুণ দিয়াৰ আগতে সোনকালে ঘৰলৈ পাওঁগৈ তাৰপিছত পিছৰখিনি আপোনালোকক দেখাম আৰু মই কোনকেইটা পট যে আগতে আনি থৈছিলোঁ মাটি ভৰাই থৈছোঁ আৰু পটকেইটাত মই কোনকেইটা ৰুম আৰু মই হেৰিয়ত ফ্লিপকাৰ্টত এটা মানে কি মানে হেৰি এইটো কি বুলি কয় মানে চাবি তাবি ৰাখিব পৰা কি হেণ্ডেল এডাল আনিছোঁ সেইডালৰ ওপৰতো এটা পট ৰাখিব পৰা ছিষ্টেম থকা এটা হেৰি আনিছোঁ মানে পোৱাহি নাই সেইটো অৰ্ডাৰ দি থৈছোঁ তাৰ ওপৰতো মই এটা পট ৰাখিম এনেকুৱা সৰু ফুল এটা দি পেলাই তাৰপিছত ধুনীয়া লাগিব দেখিবলৈ তাৰপিছত আপোনালোকক দেখাম কোনখিনি ফুল কেনেকৈ ৰুওঁ তাৰপিছত আজিয়ে দেখাব পাৰোঁ নে আজি ভিডিঅ'তে নে পিছৰ ভিডিঅ'তে দেখাওঁ দেখাম আৰু আপোনালোকক তাৰপিছত আপোনালোকে চাই থাকিব এতিয়া আমি গৈ আছোঁ ঘৰলৈ খানা চাহিয়ে হেল্থ কে লিয়ে বহুত আচ্ছা হতা হ্যাঁ इसलिए मैंने सोचा कि नारियल के पानी ही पी लूं थोड़ा पेट में भी शांत मिलेगा कॉफी पीने से जलन पूरन होगा नहीं खाओ मैंने त्या नारियल पानी खाए खाए हम इतना रूम जाम তাৰপিছত আপোনালোকক ফুলখিনি দেখাম আৰু ভিডিঅ'টো আজিলৈ ইমানতে সমাপ্ত হৈছোঁ আৰু এতিয়া আমি পাই গ'লোঁ সেই পৰুৱাৰ পিছত আমি এতিয়া ৰুমৰ ৰাস্তাত সোমাম আপোনালোকে ভিডিঅ'টো যদি চাই ভাল পালে আৰু ফুল চুল চাইতো এনেও ভালেই পায় ন মানুহে আজিকালি তো যদি ভাল পালে ভিডিঅ'টো লাইক কৰিব আৰু কমেণ্ট কৰিব আৰু মোৰ চেনেলটো নতুন হ'লে আপোনালোকে ছাবস্ক্ৰাইব কৰি যাব বন্ধু বান্ধৱীসকল এতিয়া মই এটা ৰেচিপি বনাবলৈ লৈছোঁ ৰেচিপি মানে ঠিক নহয় আৰু পনীৰ পকৰা বনাবলৈ লৈছোঁ আৰু আপোনালোকক দেখাম মই কেনেকৈ পনীৰ পকৰা বনাওঁ আপোনালোকে চাগে জানেই তথাপিতো আৰু মই কেনেকৈ বনাওঁ যদি আপোনালোকৰ ভাল লাগে তেতিয়াহ'লে আপোনালোকেও ট্ৰাই কৰিব পাৰিব আৰু এতিয়া আমি বনাওঁ অলপ পনীৰ পকৰা পনীৰখিনি হেৰি কৰি লওঁ অলপ মানে পানী পানী থাকে ন অলপ চেপি লওঁ মই অলৰেডি অলপমান চেপিছিলোঁ ইয়াৰ পিছনে তাৰপিছত এতিয়া অলপ পানীটো হেৰি কৰি লওঁ শুকুৱাই লওঁ নহ'লে অলপ অলপ পানী থাকে নহয় পিছত তেলটো পূৰা পানী পানী টাইপ হৈ যায় তাৰপিছত মই তাৰপিছত মই ধুনীয়াকৈ এটা পাতল চেপত কাটি ল'ম বেছিকৈ নবনাওঁ আমি দুটাই মানুহ পাতল পাতল হৈ দিম ভাগি যাব নেকি মই কিবা চেফ হেৰি মতেহে কৰা আহে কি ধৰণে হ'ব আৰু হ'ব আৰু সেই মাজত যে ফালি ফালি লৈছোঁ ইয়াত মই হেৰি দিম চচ দিম ৰেড চিলি চচটো দিম তাৰপিছত এইখিনি বেচনৰ যোনটো প্ৰলেপ বনাম সেইটোত লগাই পেলাই ফ্ৰাই কৰিম চচ অকণ অকণ দিম তাৰপৰা হৈ গ'ল চচ নহয় হেৰি
টমেটো স এই চিলি সস এর মাঝত মই টমেটো চিলি সস তো অকমান লগাই দিছো ই আৰু অকমান নিমখ দিছো তাৰ পিছত মই অকমান রেড চিলি পাউডার দিম তাৰ পিছত পানী দি পেলাই মই এটা মিক্স কৰি পেষ্টটো বনাই লম তাৰ পিছত ৰিখিনি পনিৰখিনি ইয়াত লেটিয়াই পেলাই ফ্রাই কৰিম পাতি লৈছো ইয়াতে তেল গৰম বুলি ৰিফাইণ্ড তেল হলে ভাল আৰু নহলে মিঠা তেলত অলপ ডাঠ ডাঠ হ'ব মই ইয়াতে অলপ ৰেড চিলি দিলোঁ তাৰপিছত দিম পানী কৰি মিক্স কৰিম এইটো অকণ অকণ খেলি গ'লে পনীৰ পকৰা আৰু বনালোঁ জলকীয়াও পকৰা বনাই দিলোঁ তাৰপিছত পনীৰ পকৰা এতিয়া আমি খাম আৰু আপোনালোকে ভিডিঅ'টো মোৰ ভাল পালে লাইক কৰিব আৰু কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব আৰু শুভৰাত্ৰি বাই বাই